नमस्कार बंधु बान्धवी मृदुमनीज वर्ल्ड चेनेल तो आपनालोक सकलोके आंतरिक स्वागतम जानाइछो। आजि मय नतुन एटा ब्लग लै आहिछो आपनालोकर उसरलै। ब्लग तो आरम्भ करार आगते आपनालोकक अनुरोध करिछो जाते आपनालोके मोर चेनेलटुक साबस्क्राइब करि दिए, लगते काखते थका जितु बेल आइकन आछे हे बेल आइकनटु प्रेस करि दिए जेन। आजि मय आपनालोकर लगत शेयार करिम मोर कोविड एक्सपीरियन्सर कथा आरु मोर हाजबेन्ड मोर मानुजने केनेकै ভাল পালে কোভিডৰ পৰা আৰু মই কেনে ধৰণে প্ৰিকৰেশ্যনস ললো সেই সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅটো চাই থাকিব শেষলৈকে। আগষ্টৰ 24 তাৰিখে মোৰ মানুহজনৰ জন্মদিন আছিলে আৰু 24 তাৰিখটো হৈ যোৱাৰ পাছতে 28 তাৰিখৰ দিনাখনৰ পৰা তেওঁৰ আচলতে গা ভাল নাইকিয়া হ'ল। তেওঁ অফিচৰ পৰা আহোঁতে মুৰ্গী মাংস লৈ আহিছে আৰু মোক কৈছে যে তুমি আজি মুৰ্গী মাংস বনাবা, অকণমান জালুক দি বনাবা এনেকৈ কৈছে। আৰু তাৰপিছতে মই সুধিছোঁ আজি যে তুমি জালুক খাবলৈ মন কৰিলা, কিবা তোমাৰ গা চা বেয়া লাগিছে নেকি? তেওঁ ক'লে অলপ অলপ বেয়া লাগিছে, মই সেইকাৰণে দৰৱ পাতি লৈ আহিছোঁ, মূৰটো অলপ আজি অফিচত থকাৰ পৰা মূৰটো অলপ বিষাই আছে, গতিকে মই দৰৱ পাতি লৈ আহিছোঁ এনেকৈ ক'লে। মই অকণমান কথাটো ভাবিলোঁ, এওঁ আচলতে ইমান সোনকালে পৰি নিদিয়ে, অলপ অলপ জ্বৰ হ'লে তেওঁ গুৰুত্বই নিদিয়ে বাৰু, কিন্তু বেছি হয়তো তেওঁৰ গাটো বেয়া লাগিছিলে সেইকাৰণে যে তেওঁ তেনেকৈ কৈছে মই বুজি পাইছোঁ কথাটো। তাৰপিছতে প্ৰথম অৱস্থাত মই কৰোণা হৈছে বুলি ধৰিব পৰা নাছিলোঁ, কাৰণ এওঁৰ প্ৰায় জন্মমাহত মানে জ্বৰ হয় আৰু যোৱা বছৰো হৈছিলে, সেইকাৰণে ভাবিছিলোঁ যে জন্মমাহতে হৈছে যেতিয়া নেকি নিশ্চয় এয়া তেওঁৰ আগৰ প্ৰত্যেক বছৰে হোৱাৰ নিচিনাই জ্বৰ হ'ব, কৰোণা হোৱা নাই আৰু মই এনেদৰে ভাবিছিলোঁ। তাৰপিছতে মই মাংস বনালোঁ, এওঁক ৰেষ্ট ল'বলৈ দিলোঁ, গা গৰম পানী কৰি দিলোঁ, গা পা ধুলোঁ। আৰু আপোনালোকেতো গম পায়ে যে আমি যেতিয়া বাহিৰলৈ যাওঁ তেতিয়া আমি সকলোৱে ঘূৰি আহি মোৰ গা সকলো ধুই দিওঁ, হয় নহয় বাৰু? কাপোৰ কানিটো ধুৱেই, মোৰ গা সকলো ধুই মেলি দিওঁ আৰু গোটেই ঘৰখন আকৌ আমি ডেটল দি মচি দিওঁ। আমি সিমানখিনি প্ৰিকৰেশ্যনছ লোৱাৰ পাছতো আচলতে আমাক কৰোণাই পালে। যেতিয়া তেওঁৰ কৰোণা হৈছে তেতিয়ালৈকে মই গম পোৱা নাছিলোঁ যে কৰোণা হৈছে, তথাপিতো তেওঁ কৰোণাৰ কাৰণে যিখিনি দৰৱ পাতি ল'ব লাগে সকলোখিনি তেওঁ লৈ আহিছে, নিজৰ কাৰণেও লৈ আহিছে আৰু মোৰ কাৰণেও লৈ আহিছে। তাৰপৰা মই মোৰ শাহুমাক ফোন কৰিলোঁ, ক'লোঁ আৰু যে এওঁৰ এনেকুৱা তেনেকুৱা গা বেয়া হৈছে। তেতিয়া মায়ে ডাইৰেক্ট কৈছে পাপলু তেতিয়াহ'লে কৰোণা হৈছে, মায়ে কৈছে পাপলু কৰোণা হৈছে। তাৰপৰা মই বিশ্বাস কৰা নাই, মই কৈছোঁ এই নহয়, কেলৈ কৰোণা হ'ব আৰু, কৰোণা আৰু ইমান ইমান প্ৰিকশ্যনছ লোৱাৰ পিছত কৰোণা হ'ব নেকি আৰু, আমি ইমান ভালকৈ আছোঁ, ইমান ভালকৈ আমি সদায় চাফ চিকুণ কৰি থাকোঁ, কিয় কৰোণা হ'ব এনেকৈ ভাবিছোঁ আৰু। কিন্তু নহয়, আচলতে মায়ে ভবাটোৱে হ'ল, শেষত গৈ এওঁ কৰোণা হ'ল। তাৰপৰা প্ৰথম 4 দিন একে লেথাৰিয়া এওঁৰ জ্বৰ হৈছে, নকমে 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 নকমে, অলপ সময় এণ্টিবায়'টিক খায় তেওঁ, তাৰপিছতে পেৰাচিটামল খায় আৰু গাৰ্গলটো খুব ঘনাই কৰি থাকে গৰম পানীৰে, আপোনালোকেও কৰি থাকিব ঘনাই গৰম পানীৰে গাৰ্গল কৰি থাকিব। তাৰপাছতে অলপ অলপ কাঁহ হৈছিলে, গতিকে তেওঁ কাঁহৰ দৰৱো লৈ আহিছিলে আৰু কাঁহৰ দৰৱ খাই আছিলে, কিন্তু তথাপিতো তেওঁ মানে দৰৱ খাই থকা সময়কণে ভাল পায়, যেনে তেনে চকুটো এনেকৈ কৰি উঠিব আৰু। তাৰপিছতে ভাত খুৱাওঁ মই, সেইটো সময়ত খুব ভাত খোৱা ভাত পানী খোৱালোঁ, ভাল ধৰণে আলপৈচান ধৰিলোঁ বাৰু মানুহজনক, কিন্তু হ'লেও সেইটো যাৰ কৰোণা হয় আচলতে তেওঁ বুজি পায় যে কিমানখিনি আচলতে আমি মানে কষ্ট পাওঁ কৰোণা হ'লে। আৰু মোৰ তেতিয়ালৈকে হোৱা নাছিলে, মানুহজনৰহে হৈছিলে। প্ৰথম 4 দিন একে লেথাৰিয়া জ্বৰ হ'ল তেওঁৰ, মানে ইমানেই জ্বৰ, মানে আপুনি ওচৰত যদি থাকে মোৰে গাটো গৰম লাগি যায়, ইমানেই জ্বৰ। ইফালে সেইকেইদিন বহুত গৰম, মইতো গৰমৰ কাৰণে ফেনো ল'ব পৰা নাই এওঁৰ কাৰণে, এওঁ যিহেতু ঠাণ্ডা লাগিছে, গতিকে 3খন ব্লেংকেট লৈ মানে এওঁ শুই থাকে আৰু, ইমানেই জ্বৰ। লাষ্টত মই কীৰ্তন পাঠ কৰোঁ, ভাগৱত পাঠ কৰিছোঁ, কীৰ্তন পাঠ কৰিছোঁ, ভাগৱত পাঠ কৰিছোঁ, সকলোৰে পানী খুৱাইছোঁ, ভাল মানে মায়ে কয় আৰু যে কীৰ্তন পাঠ কৰাৰ সময়ত আমি অকণমান পানী এঘটি পানী লৈ লওঁ ন ওচৰতে, মই তেনেকৈ লওঁ আৰু তাৰ পানীও খুৱাইছোঁ, গৰম পানী লৈছোঁ কিন্তু মই ঠাণ্ডা পানী লোৱা নাই। আপোনালোকে কৰোণা হোৱাৰ সময়ত সদায় গৰম পানী ব্যৱহাৰ কৰিব, গৰম পানী গা ধুব, গৰম পানী খাব, গৰম পানীৰ ভাৱ মুখত ল'ব, আৰু তদুপৰি ভিটামিন চি, ভিটামিন ডি, এণ্টিবায়'টিক, আমাৰ গাৰ্গল কৰাৰ দৰৱ বেলেগ বেলেগ পাব আপোনালোকে, যি টাইপ যিটো পায় সেইটো ল'ব ভালটো, আৰু তেনেধৰণে আপোনালোকে প্ৰিকশ্যনছবিলাক লৈ থাকিলে কৰোণাৰ পৰা অতি সোনকালে মুক্ত হ'ব বুলি মই ভাবোঁ। আৰু তদুপৰি আমি যিবিলাক খাদ্য খাওঁ আৰু সেই খাদ্যবিলাক আচলতে প্ৰটিনদায়ক হ'ব লাগে। আমি কৰোণা হোৱাৰ সময়ত আচলতে আমাৰ গাটো গৰম কৰি ৰাখিবৰ কাৰণে বিশেষকৈ মাছ মাংস খাব লাগে বুলি কয়, আৰু সেই সময়ত যিহেতু আমি কোৱাৰেণ্টাইনত আছিলোঁ, নিজেই কোৱাৰেণ্টাইন হৈ দিলোঁ আৰু হোম কোৱাৰেণ্টাইন হৈ দিলোঁ আমি দুয়োজনে, আৰু হোম কোৱাৰেণ্টাইন হোৱাৰ সময়ত আমাৰ যিবিলাক প্ৰয়োজনীয় বস্তু আমাৰ কাৰণে, সেইখিনি প্ৰয়োজনীয় বস্তুখিনি আমি সদায় অনলাইনতে আনিছিলোঁ।
কারণ ওচৰ আমাৰ সন্মুখৰ মানুহঘৰকো আনিবলৈ দিব পাৰোঁ, কিন্তু আনি দিছে বাৰু, দৰৱ আনি দিছে, কাৰণ আমি ঔষধবিলাক বাৰু অনলাইন আনিব পৰা নাছিলোঁ পাছলৈ যেতিয়া শেষ হৈছিলেগৈ। ঔষধবিলাক আমি আমাৰ এওঁলোক অফিচৰ মানুহবিলাককে কৈছিলে আৰু আনি দিবলৈ, তেওঁলোকে বাহিৰতে দি থৈছে, আমি পইচাটো অনলাইন পে' কৰি দিওঁ। আৰু আমাৰ যিবিলাক শাক পাচলি বা মাছ মাংস বা অন্যান্য যিবিলাক আমাৰ ভেজিটেবলছ লাগে বা আমাৰ ফল মূল লাগে, সেই সকলোখিনি আমি কিন্তু অনলাইন আনিছিলোঁ। তেনেধৰণে আৰু চাহটো, চাহৰ লগত আমি আদা দিয়া চাহ খাইছিলোঁ, আদা আৰু জালুক দি চাহ খাইছিলোঁ, খুব ঘনাই চাহকণ দিছিলোঁ এওঁ আদা জালুক দি। তদুপৰি মই কি কৰিছিলোঁ, মোৰ ঘৰত তুলসী আছে, তুলসী পিচি তাৰ তুলসীৰ খুব বেছিকৈ লওঁ, আদা মানে ইমান ডাঙৰ মানে এডোখৰ লওঁ আদা, আদাখিনি পিচি তাৰ ৰসটো লওঁ, তুলসীৰ ৰস লওঁ, জালুক দুটামান দিওঁ, আৰু সেইখিনি যিখিনি ৰস ওলায় সেইখিনি অকণমান গৰম কৰি তাত মৌ জোল অকণমান দি মই তেওঁক কেনেকৈ খাবলৈ দিছিলোঁ। আপোনালোকেও সেইখিনি কৰিব আৰু খুব সোনকালে তেতিয়া মোৰ বোধেৰে আপোনালোকে খুব সোনকালে তেতিয়া কিয়'ৰ হ'ব। আৰু মই মোৰ মানুহজনৰ লগত তেনেধৰণে আছিলোঁ, আৰু প্ৰথম অৱস্থাত মোৰ হোৱা নাছিলে, মোৰ মানুহজনৰে হৈছিলে মই কৈছোঁৱেই। আৰু সেই সময়ত এনেকুৱা ধৰণৰ চিটুৱেশ্যন হৈ গৈছিলে, মোক সকলোৱে ফোন কৰি কয়, ইনফেক্ট মোৰ শাহুমায়ো মোক কৈছিলে যে পাপলু হৈছে, তোমাৰো হৈ যাব পাৰে, গতিকে তুমি দূৰে দূৰে থাকিবা, তাৰ ওচৰলৈ নাযাবা, মুখত তাৰ ওচৰলৈ গ'লেও মাস্কখন পিন্ধি যাবা, আৰু ওচৰলৈ নাযাবাই আৰু, পৰাপক্ষত তুমি মানে বেলেগ ছেপাৰেট ৰুমত বেলেগকৈয়ে থাকিবা। আচলতে সেই তেনেধৰণে চৰকাৰে আমাক থাকিবলৈ কৈছে আৰু আমি তেনেধৰণে থাকিব লাগে, কিন্তু মই আচলতে সেইখিনি কৰা নাছিলোঁ। মই কি কৰিলোঁ, মোৰ সেইটো ভুলো হ'ব পাৰে নাজানো, কিন্তু মই কিয়'ৰ হৈ গ'লোঁ বাৰু, আৰু কিন্তু তথাপিতো তাৰ যিটো এফেক্ট সেইটো এতিয়ালৈকে আছে, কেতিয়াবা কেতিয়াবা মূৰ ঘূৰায় আৰু কেতিয়াবা কেতিয়াবা খুব উইক ফিল কৰোঁ, গতিকে সেইটো থাকি যায় দুমাহলৈকে তিনিমাহলৈকে, কিন্তু ভাল হ'ল আৰু। এওঁ যেতিয়া কৰোণা হৈছিলে নহয় তেতিয়া মানে কি হৈছিলে, সকলোৱে কৈছিলে মাস্ক পিন্ধি থাকিবা, গ্ল'ভছ পিন্ধি থাকিবা, এওঁৰ পাপলুৰ ওচৰলৈ নাযাবা বা অসীমৰ ওচৰলৈ নাযাবা, এনেকৈ কয়, মোৰ হাজবেণ্ডৰ নাম অসীম হয় আৰু তেওঁৰ ওচৰলৈ নাযাবা এনেকৈ কয়। তাৰপাছতে মই কিন্তু কেনেকৈনো এগৰাকী পত্নী হিচাপে মানুহজনৰ গা বেয়া হোৱাৰ সময়ত আমি আঁতৰত কেনেকৈ থাকিম, হয় নহয়, আমি কৈছোঁ আৰু, মই সঁচাকৈ কৈছোঁ, মোৰ মনৰ পৰা কৈছোঁ, মই আঁতৰত আছোঁ বুলি কৈছোঁ মানুহক, আঁতৰতে আছোঁ আৰু মই, কিন্তু মই তেওঁৰ ওচৰলৈ যোৱা নাই এনেকৈ কৈছোঁ। মই দূৰতেই দিছোঁ, সকলোৱে কয় দূৰৰ পৰাই তুমি খোৱা বস্তুবিলাক দিবা এনেধৰণে কয়, ময়ো তেওঁক দূৰৰ পৰা দিছোঁ বুলিয়ে কৈছোঁ। আচলতে আমি দুজনহে, আমাৰ সন্তান এতিয়ালৈকে হোৱা নাই, সেইকাৰণে মানে হয়তো তেওঁৰ লগত মোৰ মানে সম্বন্ধটো হয়তো চাগে আৰু বেছি ক্ল'জ যদিও নাজানো, কিন্তু কথাটো হৈছে কি, মোৰ শাহুমাও কৈছিলে যে পাপলুৰ এনেকুৱা এনেকুৱা হৈছে, গতিকে তুমি আঁতৰত থাকিবা। আৰু এদিন কি হ'ল, ৰাতিপুৱা মই এওঁলৈ ভাত বনাই আছোঁ, সেই সময়ত ভাত বনাই থকা মোৰ শাহুমাই ফোন কৰিলে আৰু কৈছে যে এনেধৰণে ওচৰৰ মানে মৰাণৰ MMCত ল'ৰা এটাৰ মৃত্যু হ'ল, কৰোণা হৈ। তাৰপিছতে ডেকা ল'ৰা বোলে, তাৰ কৰোণা হৈছিলে, তাৰ ৱাইফৰো হৈছে, এতিয়া ৱাইফেও দেখি নাপালে, তাৰ সন্তানকেইটাও দেখি নাই, সন্তানকেইটাও সৰু আৰু, গতিকে সন্তানেও দেখি নাপালে, এনেকুৱা ধৰণৰ হয়, গতিকে তুমি নিজেই ছেফটিত থাকিবা, মাক ভালৰ কাৰণে কৈছে, এনেকৈ কৈছে আৰু। পাপলুৰ এতিয়া কি হৈছে মানে ইমান এনেকুৱা হৈছে, মানে মই সেই কথাষাৰ শুনাৰ লগে লগে মানে মই ভাত ৰান্ধিবৰ কাৰণে যোগাৰ কৰিছিলোঁ, কিন্তু সেই কথাষাৰ শুনাৰ লগে লগে মোৰ খুব দুখ লাগিলে। আপোনালোকৰ হয়তো কেনেকুৱা লাগে নাজানো, সেই মানুহজনৰ যেতিয়া কৰোণা হৈ আছে, আজি 4 দিন হৈ গ'ল, জ্বৰ ভাল হোৱা নাই, ভাল হয় আকৌ হয়, ভাল হয় আকৌ হয়, এনেকুৱা হৈ আছে, তাৰপিছতে মোক খুব দুখ লাগিলে, মোৰ আচলতে হাত ভৰি কঁপিলে, মোৰ হাত ভৰি কঁপি গ'ল, মই ক'ত আছোঁ, কি কৰিছিলোঁ একো ধৰিবই পৰা নাই সেইটো সময়ত, যেতিয়া কৈছে যে ডেকা ডেকা মানুহৰ এনেকুৱা হৈছে। তাৰপিছতে মোক খুব মানে মই নিজকে নিজে সংযত কৰি ল'লোঁ, মই ভাবিলোঁ কি কৰিম এতিয়া, মই মানুহজনক ইমান শুশ্ৰূষা কৰিছোঁ, ইমান ভাল কৰিছোঁ, কি কৰিম, এনেকৈ ভাবোঁতে শেষত মোৰ মনলৈ এটা আহিলে আৰু, যে সকলোৱে জানে আপোনালোকে যে জীৱিত ভগৱান হিচাপত এতিয়া হনুমান আছে, হয়নে নহয়, মই আধ্যাত্মিক ভাৱৰে কথাষাৰ কৈছোঁ মই আপোনালোকক, এতিয়া জীৱিত ভগৱান হিচাপে হনুমানক আমি গম পাওঁ, হনুমানজী আছে, আৰু মই ভগৱান কৃষ্ণকো প্ৰাৰ্থনা কৰিছোঁ, গতিকে ভাবিলোঁ হনুমানজীকো এবাৰ প্ৰাৰ্থনা কৰোঁ, যিহেতু তেওঁ এতিয়া জীৱিত আৰু গতিকে জীৱিত হৈ আছে বুলি আমি সকলোৱে জানো, আৰু সেইকাৰণে মই ভাবিলোঁ যে সেইদিনাখন মঙলবাৰ আছিলে,
আৰু মই ৰাতিপুৱা যেতিয়া মই কথাষাৰ মায়ে মোক ক'লে, মই তেতিয়ালৈকে একো খোৱাও নাছিলোঁ বাৰু। তাৰপিছতে মই ভাবিলোঁ আজি মঙলবাৰ, মই তেতিয়া হনুমানৰ মোৰ নামঘৰৰ ওচৰলৈ আহিলোঁ, মোৰ প্ৰাৰ্থনা কৰা ঠাইৰ ওচৰলৈ আহিলোঁ। আহি মই তেতিয়া প্ৰাৰ্থনা কৰিলোঁ যে হে প্ৰভু, মই আজিলৈকে কোনোদিনাখন মই আচলতে তাৰ আগতে হনুমানজীক মই প্ৰাৰ্থনা কৰি পোৱা নাই, বা মই কোনোদিনাখন মই তেওঁৰ পূজা অৰ্চনা কৰি পোৱা নাই। মই পূজা কেনেকৈ কৰি সেইটোও মই নাজানো, মই পূজা কৰি পোৱাই নাই আচলতে ভাল ধৰণে। তাৰপাছতে মই তথাপিতো ওচৰলৈ গ'লোঁ, মই কাৰণ মোৰ মানুহজনক বচাবলৈ মই সেইটোৱে বিচাৰিলোঁ, ভাবিলোঁ আৰু মোৰ মানুহজনেই মেইন। তাৰপাছতে মই তেওঁৰ ভগৱানৰ ওচৰলৈ আহিলোঁ, ভগৱানৰ ওচৰত আহি মই প্ৰাৰ্থনা কৰিছোঁ আৰু, যে মই কৈছোঁ যে হে প্ৰভু, হে হনুমানজী, মই তোমাৰ কোনো ধৰণৰ মোৰ ওচৰত ফটো নাই, কোনো ধৰণৰ মোৰ বিগ্ৰহ নাই, মূৰ্তি নাই, গতিকে মই তোমাক মোৰ নিজৰ মনৰ মাজতে মানি মই তোমাক তোমাৰ এটা কথা কৈছোঁ, যে মোৰ তুমি যেনেধৰণে হনুমান, আমি সকলোৱে জানো যে হনুমানে সেন্দুৰ ভাল পায়, খুব ভাল পায়, কাৰণ হনু সেইটো আপোনালোকে গম পায়, পাছত এটা কম বাৰু অধ্যায়তে কোনোবা এদিন কিয় হনুমানে সেন্দুৰ ভাল পায়। হনুমানজীয়ে সেন্দুৰ খুব ভাল পায় তেওঁৰ, সেইকাৰণে মই ক'লোঁ যে তুমি যেনেকৈ ৰামচন্দ্ৰৰ কাৰণে তুমি সেন্দুৰখন লোৱা ভাল পোৱা, তুমি সেন্দুৰ গাত ঘঁহিছিলা, তুমি সেন্দুৰ ভাল পোৱা, গতিকে আজি তুমি মোৰ সেন্দুৰখনৰ তুমি ৰক্ষা কৰা, মোৰ সেন্দুৰখন যদি নাথাকে, মোৰ সেন্দুৰখনৰ যদি কিবা এটা হৈ যায়, মোৰ কোনো অস্তিত্ব নাথাকিব, গতিকে তুমি মোৰ সেন্দুৰকণৰ ৰক্ষা কৰা, এইবুলি ভাবিয়ে আচলতে মই সেই সময়ত হনুমানজীক মই প্ৰাৰ্থনা কৰিলোঁ, ক'লোঁ আৰু যে তুমি মোৰ সেন্দুৰ, তুমি যেনেকৈ সেন্দুৰ ভাল পোৱা, ময়ো মোৰ সেন্দুৰকণৰ কাৰণে তোমাক প্ৰাৰ্থনা কৰিছোঁ। প্ৰত্যেক মঙলবাৰে মই চাৰিটা মঙলবাৰে মই তোমাৰ উপবাসে থাকি তোমাক প্ৰাৰ্থনা কৰিম, মোৰ মানুহজনৰ মংগলৰ কাৰণে সেইখিনি কৰিম, তুমি মাত্ৰ মোৰ মানুহজনৰ মানে ভাল কৰি দিয়া, কৰোণাৰ পৰা ভাল কৰি দিয়া, লাগিলে মোৰ গাত কৰোণা দি দিয়া, মোৰ মানুহজনক ভাল কৰি দিয়া, মই এইটোৱে প্ৰাৰ্থনা কৰিলোঁ। আৰু সঁচাকৈ জানেনে, মই সঁচা কথাই কৈছোঁ যে মই সঁচাকৈ গধূলি ৰাতিপুৱা সময়ত মই প্ৰাৰ্থনা কৰিছিলোঁ ভাত বনোৱাবলৈ, যেতিয়া মই গৈছিলোঁ তেতিয়া মায়ে মোক সেইখিনি কথা ক'লে, ভাত বনাই অহাৰ পাছত, ভাত বনাই মই জাষ্ট পাতিলোঁ, তাৰপৰা মই প্ৰাৰ্থনা কৰিলোঁহি আকৌ, এনেকুৱা তেনেকুৱা মোৰ মানুহজনক ভাল কৰি দিয়া, এনেকৈ মই প্ৰাৰ্থনা যেতিয়া কৰিলোঁ, সঁচাকৈ ৰাতিলৈ মোৰ মানুহজনৰ কিন্তু জ্বৰ কমপ্লিটলি নাইকিয়া হৈ গ'ল। এইটো সঁচাকৈ মই কৈছোঁ, আপোনালোকেও কৰোণা হ'লে দৰৱ পাতি খাব, কিন্তু মনৰ যিটো আমাৰ আধ্যাত্মিক ভাৱ সেইটো আপোনালোকে ৰাখিব, আৰু আমাৰ মনৰ জোৰেহে আচলতে আমি যিকোনো ৰোগক প্ৰতিৰোধ কৰিব পাৰোঁ। মানুহে কেঞ্চাৰ পেচেণ্টেও আচলতে নিজৰ ৰোগৰ প্ৰতিৰোধ ক্ষমতাটো তেওঁলোকে গঢ়ি তুলিব পাৰিব যদিহে তেওঁলোকে অলপ সুস্থ হৈ থকা অৱস্থাত তেওঁলোকে আধ্যাত্মিকভাৱেৰে তেওঁলোকে যায়, বা আমি আমাৰ যদি মনৰ যিটো শক্তি, মনৰ শক্তিটোৱে আচলতে মেইন বুলি মোৰ মায়ে কয়। আৰু মই সেই সময়ত আচলতে ধৈৰ্য ধৰিলোঁ, মোৰ যদিও মানুহজনৰ গা বহুত বেছি বেয়া হৈ গৈছিলে, আৰু সেইকাৰণে আচলতে মই কৈছোঁ যে আপোনালোকেও কৰোণা হৈছে বুলি ভাবি কেৱল দৰৱ পাতি নকৰাকৈ নাথাকিব, দৰৱ পাতি কৰিব, লগতে আপোনালোকে ভগৱানকো প্ৰাৰ্থনা জনাব এনেধৰণে, আৰু মনৰ জোৰটোৱে বেছি, আপোনালোকে কৰোণা হৈছে বুলি ভাবি মোৰ কৰোণা হৈছে, মই মৰিম, এনেধৰণৰ মনৰ ভাৱ কেতিয়াও নানিব। আমি আচলতে আমাৰ দুয়োজনে বহুত বেছি গা বেয়া হৈ গৈছিলে, মোৰতো উশাহৰে প্ৰব্লেম হৈ গৈছিলে শেষৰ ফাললৈ, কিন্তু তথাপিতো মই মানে কোনো ধৰণৰ হস্পিটেল নগ'লোঁ বাৰু, তথাপিতো মই ভাবিলোঁ যে মই মোৰ মানুহজনৰ কাৰণে জীয়াই থাকিবই লাগিব, মই এইখিনি কৰিবই লাগিব, মানুহজন মোৰ কাৰণে, মই মানুহজনৰ কাৰণে, এনেকৈ ভাবিয়ে আচলতে মই সেইখিনি কৰি গ'লোঁ। আৰু মোৰ সেই জোৰটোৱে আচলতে, মনৰ জোৰটোৱে আচলতে মোক জীয়াই থকাৰ প্ৰেৰণা দিলে, আৰু মই সেই ক'ভিডৰ যিখন যুদ্ধ, সেই যুদ্ধখনত মই জয়ী হ'লোঁ, মোৰ মানুহজন জয়ী হ'ল। বৰ্তমান সময়ত আমি ক'ভিডৰ পৰা সম্পূৰ্ণৰূপে মুক্ত, এতিয়া দুমাহ হৈ গ'ল, আৰু সেই দুমাহৰ মূৰত মই এতিয়া কৈছোঁ, আগষ্টত হৈছিলে, ছেপ্টেম্বৰ অক্টোবৰ অলৰেডি দুমাহ হৈ গ'ল, আৰু সেই দুমাহৰ মূৰতো তথাপিতো মই কৈছোঁ যে মোৰ এতিয়াও মানে সেই যিটো উইকনেছ আছে, সেই উইকনেছটো অলপ আছে। এতিয়াও মই হনুমানজীক মই প্ৰাৰ্থনা কৰোঁ, তেওঁৰ যদিও 4 সপ্তাহৰ কাৰণে মই কৰিছিলোঁ সেইটো, আৰু বৰ্তমানো কিন্তু মই কৰি আছোঁ, তেওঁ মোৰ মানুহজনৰ কাৰণে কৰি আছোঁ। আপোনালোকেও কৰিব পাৰে, যিসকলে হনুমানজীক মানে, মই যিখিনি ফল লাভ কৰিলোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু মোৰ যিটো ক'ভিড হৈছিলে, মোৰ ক'ভিডত আচলতে মোৰ কাহৰ প্ৰব্লেম হৈছিলে, কিন্তু তাৰ আগতে মই আচলতে স্মেল পোৱা নাছিলোঁ, টেষ্ট পোৱা নাছিলোঁ, একো টেষ্ট নাপাওঁ, একো স্মেল নাপাওঁ, এনেকুৱা লাগে, পাৰফিউমটো মই চাৰিওফালে মাৰি দিওঁ কিন্তু মই একো গোন্ধ নাপাওঁ। মই খাবৰ কাৰণে মানে মই নিমখো খাইছোঁ, নিমখৰ সোৱাদ নাপাওঁ, মই মিঠা খাইছোঁ, মিঠা নাপাওঁ, ইনফেক্ট মই মাংস বনাইছোঁ, মই ৰান্ধি দিছোঁ বাৰু মোৰ মানুহজনক, যদিও মোৰ ক'ভিড হৈছিলে, মই ৰান্ধি দিছোঁ, প্ৰিকুৱেশ্যনছ লৈছোঁ, তেনেকৈ মই ৰান্ধি মেলি এওঁক খুৱাইছিলোঁ, ভাল হ'ল বাৰু এওঁ। তাৰপিছতে মই
মাংস খাইছোঁ, মাংসৰ একো সোৱাদ নাই পাওঁ, কেৱলমাত্ৰ মই টেঙাৰ সোৱাদটো পাইছিলোঁ সেই সময়ত। আৰু সেই সময়ত আচলতে ভাতটো খোৱাটো মোৰ কাৰণে এটা কষ্টৰ আছিলে, কাৰণ যেতিয়া আমি সোৱাদ নাপাওঁ, গোন্ধ নাপাওঁ, তেতিয়া আমাৰ খাদ্য খাবলৈ মন নাযায়, একেবাৰে মন নাযায়। কিন্তু তথাপিতো মই খালোঁ, ধৈৰ্য ধৰিলোঁ সেই সময়ত, ক'ভিডৰ সময়ত। আৰু আপোনালোককো কৈছোঁ, যিসকলে ক'ভিড হৈছে বা ক'ভিড ওচৰে পাজৰে কাৰোবাৰ ক'ভিড হৈছে, তেতিয়াহ'লে আপোনালোকে তেওঁলোকক ভিটামিন চি, ভিটামিন ডি, লগতে গাৰ্গল কৰাৰ দৰৱ আৰু পেৰাচিটামল আৰু লগতে এণ্টিবায়'টিক, এইকেইটা যদি খাই থাকে বা তেওঁলোকে যদি লৈ থাকে, তেতিয়াহ'লে নিশ্চয় আপোনালোকে ক'ভিডৰ পৰা সোনকালে মুক্ত হ'ব। লগতে গৰম পানী আৰু গৰম, আমি আচলতে মাছ মাংসও খাব লাগে, তদুপৰি ফল মূল খাব লাগে। আৰু সেই সময়ত আমি যিমান পাৰোঁ জালুক দি ৰন্ধা মাংস বা মাছ খালেও আপোনালোকে জালুক দি ৰান্ধিব পাৰে, বা আমি যে খাওঁ তুলসী, তুলসীৰ আপোনালোকে আদা, তুলসী, জালুক এনেকৈ কৰি দি আপোনালোকে চাহ ৰান্ধিও, চাহ বনায়ো আপোনালোকে খাব পাৰে। গতিকে এনেধৰণে আপোনালোকে প্ৰিকশ্যনছ ল'লে নিশ্চয় অতি সোনকালে ক'ভিডৰ পৰা মুক্ত হ'ব। আমি দুয়োজনে কিন্তু অতি খুব সোনকালে মুক্ত হ'লোঁ ক'ভিডৰ পজিটিভ হোৱাৰ পাছত আকৌ নিগেটিভ ৰিজাল্টো আহিলে, কিন্তু তথাপিতো আমাৰ উইকনেছ আছে। আৰু মই খালি এটা কথা মানো, যদিও মোৰ ক'ভিড হৈছিলে, মোৰ দৰৱে মোক ৰক্ষা কৰিলে সেইটো হয়, কিন্তু মোৰ যিটো আধ্যাত্মিক ভাৱ আছিলে, মই ভাবোঁ সেই আধ্যাত্মিক ভাৱটোৱেও মোক আচলতে ক'ভিডৰ যুদ্ধখনত জয়ী হ'বলৈ সাহস দিলে। আৰু মোৰ মানুহজনৰ কাৰণে মই যিটো ব্ৰত কৰিছিলোঁ, ভাবিছোঁ যে হয়তো হনুমানজীও আচলতে সেই সময়ত মোক সহায় কৰিলে আৰু বৰ্তমানো সহায় কৰি আছে। আৰু মই সেইকাৰণে, যদিও আগতে হনুমানজীক মই প্ৰাৰ্থনা কৰা নাছিলোঁ, আজিকালি কৰোঁ। আজিও মঙলবাৰ মই গৈ আহিছোঁ, বাৰ্বি ককাই কল, সিও আজিকালি হনুমানৰ প্ৰাৰ্থনা কৰিবলৈ লৈছে। আৰু তাৰ লগতে মই মন্দিৰলৈ গ'লোঁ, মন্দিৰত গৈ ধূপ জ্বলালোঁ, ধূপ জ্বলাই আহিলোঁ, আহি এতিয়া আহি গধূলিও হৈছে, আৰু এতিয়া আহি এতিয়া মই আকৌ নামঘৰ গা পা ধুই নামঘৰত সোমাম। নামঘৰত সোমাই মই পাঠ কৰিম, কীৰ্তন পাঠ বা ভাগৱত পাঠ কৰিম, তাৰপাছতে মই হনুমান চালিচা পঢ়িম। গতিকে সেইখিনি মই কৰোঁ সদায় গধূলি, আপোনালোকেও কৰিব পাৰে। আৰু যিমান যি হ'লেও দৰৱ, মানুহ সদায় কয়, আমাৰ মাহঁতে কয় যে আমি যদিও ঔষধ খাওঁ, ঔষধ খোৱাৰ লগতে আচলতে আমাৰ মনৰ আধ্যাত্মিক গুণটো আৰু আমাৰ মনৰ সাহস, এই দুয়োটা বস্তু যদি লগত থাকে, তেতিয়াহ'লে আমি যিকোনো ক্ষেত্ৰত যিকোনো ৰোগকে আমি আচলতে প্ৰতিৰোধ কৰিবলৈ সক্ষম হওঁ। ইয়াকে ক'লোঁ মই, আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ মোৰ ক'ভিড এক্সপিৰিয়েঞ্চৰ কথা, মোৰ মানুহজনৰ কথা। এতিয়া বৰ্তমান সুস্থ, আপোনালোকেও যাতে সুস্থ হৈ থাকে তাৰে কামনা কৰিলোঁ। সকলোৱে যাতে ছেফটিত থাকে আৰু আপোনালোকে যিবিলাক খাদ্য খায় সেয়া যাতে পুষ্টিকৰ খাদ্য খায়, যাতে আমাৰ ইমিউনিটি ছিষ্টেমটো ভাল হৈ থাকে, তাৰ কাৰণে আপোনালোকে চেষ্টা কৰিব। আৰু যিমান পাৰে বাহিৰৰ জাংক ফুডবিলাক খাবলৈ এৰিব, আৰু যিমান পাৰে ৰেষ্টুৰেণ্টত খোৱাৰ এভইড কৰিব, কাৰণ ৰেষ্টুৰেণ্টত বিভিন্নজন ব্যক্তি যায়, বিভিন্নজন ব্যক্তিয়ে বিভিন্ন ধৰণৰ ঠাইৰ পৰা আহে, বিভিন্ন ধৰণৰ তেওঁলোকে কাপোৰ বা য'ত ত'ত তেওঁলোকে ঘূৰি ফুৰি আহিব পাৰে। গতিকে কাৰ গাত কি লাগি আছে আমি কোনেওতো নাজানো, আমাৰ কেতিয়াবা আমাৰ আচলতে লোভে বা পাপে মৃত্যু হৈ যাব পাৰে, গতিকে সেইখিনি হোৱাৰ পৰা বঞ্চিত যাতে আপোনালোকে হৈ থাকে তাৰ কাৰণে চেষ্টা কৰিব। লগতে বজাৰলৈ গ'লেও আপোনালোকে মাস্কখন পৰিধান কৰিবলৈ নাপাহৰিব, আপোনালোকৰ হাত লগত সৰু চেনিটাইজাৰ এটা সদায় ৰাখিব। মই সদায় ৰাখোঁ, বজাৰ গ'লেও বা ওচৰৰ কাৰোবাৰ ঘৰত গ'লেও মই চেনিটাইজাৰ হাতত লৈ যাওঁ। গতিকে সেইখিনি প্ৰিকশ্যনছ আপোনালোকে কৰি থাকিব, আমি সেইখিনি কৰি আছিলোঁ যদিও আমাৰ হ'ল, কিন্তু তথাপিতো আমি এতিয়া মুক্ত। আপোনালোক আশা কৰিছোঁ আপোনালোকৰ যাতে নহয়, আৰু যদিও হয় আপোনালোকে সেইখিনি প্ৰিকশ্যনছ ল'লে নিশ্চয় সোনকালে লাভ, আৰোগ্য লাভ কৰিব বুলি মোৰ আশা থাকিলে। ইয়াকে কৈ মোৰ আজি যিটো ব্লগ আছিলে ইমানখিনিতে শেষ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ব্লগটো চাই ভাল পালে আৰু হয়তো কিছু উপকৃতও হ'ল। আপোনালোকে মোক কমেণ্টছ কৰি জনাব আপোনালোকৰ যদি কাৰোবাৰ কিবা এক্সপিৰিয়েঞ্চ আছে তেনেধৰণৰ। ঠিক আছে বাৰু, আজিলৈ ব্লগটো ইমানখিনিতে শেষ কৰিছোঁ, ধন্যবাদ।